লোকসভা নির্বাচনৰ তৎপৰতাৰ মাজতে অহা 8 মাৰ্চত দুদিনীয়া কাৰ্যসূচীৰে অসম আৰু অৰুণাচললৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। নতুন দিল্লীৰ পৰা পুনে পুনে অৰুণাচললৈ আহিবলগীয়া প্ৰধানমন্ত্ৰী 8 মাৰ্চৰ সন্ধিয়া অসমত উপস্থিত হ'ব। কাজিৰঙাৰ আৰক্ষী অতিথিশালাত নিশা কটাব প্ৰধানমন্ত্ৰীয়ে। 9 মাৰ্চত প্ৰধানমন্ত্ৰী উন্মোচন কৰিব যোৰহাটৰ হুলংপাৰত নিৰ্মাণ হোৱা 125 ফুট ওখ লাচিতৰ প্ৰতিমূৰ্তি। সেইদিনাই প্ৰধানমন্ত্ৰীয়ে যোৰহাটত এখন বিশাল জনসভাত সম্বোধন কৰাৰ লগতে লাখপতি বাইদেউসকলৰ সৈতে বাৰ্তালাপো কৰিব। এই ভ্ৰমণকালতে প্ৰধানমন্ত্ৰী মোদীয়ে শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰাৰ লগতে 6 লাখ প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ ঘৰৰ হিতাধিকাৰীৰ গৃহ প্ৰৱেশ অনুষ্ঠানো আনুষ্ঠানিকভাৱে মুকলি কৰাৰ সম্ভাৱনা আছে।